আপোনাৰ শিশুটিক নেছলে কোম্পানীৰ খাদ্য সামগ্ৰী খুৱায় নেকি? যদি খুৱায় তেন্তে সাৱধান হওক, কাৰণ কাঠগড়াত নেছলে, পুনৰ বিতৰ্কত নেছলে কোম্পানীৰ সামগ্ৰী, শিশু খাদ্যত চেনীৰ মাত্ৰা বৃদ্ধি পোৱাত তদন্তৰ সন্মুখীন নেছলে, পুনৰ বিতৰ্কত সোমাই পৰিছে নেছলে কোম্পানীৰ খাদ্য সামগ্ৰী, এইবাৰ শিশু খাদ্য চেৰেলেকৰ বাবে বিতৰ্কত সোমাই পৰিছে নেছলে কোম্পানী। ছুইজাৰলেণ্ডৰ তদন্তকাৰী সংস্থা পাব্লিক আয়ে কৰা এক অধ্যয়নত দাবী কৰা হৈছে ভাৰতত বিক্ৰী হোৱা চেৰেলেকত থাকে অত্যাধিক পৰিমাণৰ চেনী। ইয়াৰ পাছতেই কোম্পানীটোৰ সন্দৰ্ভত উত্থাপন হৈছে প্ৰশ্ন। কিন্তু নেছলেৰ খাদ্য সামগ্ৰীক লৈ এইবাৰেই নহয়, ইয়াৰ পূৰ্বেও বহুবাৰ বিতৰ্কৰ সন্মুখীন হৈছে কোম্পানীটো। প্ৰতিবেদনত দাবী কৰা হৈছে যে মেদবহুলতা আৰু অন্যান্য ৰোগ প্ৰতিৰোধৰ বাবে শিশুৰ খাদ্য সম্পৰ্কীয় আন্তঃৰাষ্ট্ৰীয় নিৰ্দেশনা মানি ভাৰতৰ বাবে চেৰেলেক উৎপাদন কৰা নাই নেছলে। কোম্পানীটোৱে কেৱল এছিয়া, আফ্ৰিকা আৰু লেটিন আমেৰিকাৰ দেশতহে চেনী দিয়া শিশু খাদ্য বিক্ৰী কৰে। ব্ৰিটেইন, ছুইজাৰলেণ্ড, জাৰ্মানীত শিশু খাদ্য সামগ্ৰী চেৰেলেকত কোনো ধৰণৰ চেনী ব্যৱহাৰ নকৰে। অৱশ্যে নেছলে ইণ্ডিয়াই এই প্ৰতিবেদনৰ পাছতেই বিগত 5 বছৰত শিশু খাদ্য সামগ্ৰীত থকা চেনী হ্ৰাস কৰাৰ চেষ্টা চলোৱাৰ কথা প্ৰকাশ কৰিছে। নেছলেৰ এগৰাকী মুখপাত্ৰই ভাৰতীয় সংবাদ মাধ্যমৰ আগত কয়, বিগত 5 বছৰত চেৰেলেকৰ খাদ্য সামগ্ৰীত 30% হ্ৰাস পাইছে চেনীৰ পৰিমাণ। প্ৰতিবেদন অনুসৰি ভাৰতত 15 প্ৰকাৰৰ চেৰেলেক পোৱা যায়। এটা শিশুক প্ৰতিটো চেৰেলেকৰ পৰিৱেশনত 3 গ্ৰাম চেনী থাকে। জাৰ্মানী, ব্ৰিটেইনৰ চেৰেলেকৰ একেবিধ শস্যত যোগ কৰা হোৱা নাই চেনী। পাব্লিক আয়ৰ অধ্যয়ন অনুসৰি ইথিঅপিয়া আৰু থাইলেণ্ডত একে পৰিমাণৰ শস্যজাতীয় খাদ্যত থাকে 6 গ্ৰাম চেনী। প্ৰতিবেদনত এয়াও দাবী কৰা হৈছে যে নেছলে কোম্পানীয়ে তেওঁলোকৰ সামগ্ৰীত থকা ভিটামিন, খনিজ পদাৰ্থ, অন্যান্য উপাদানৰ কথা প্ৰকাশ কৰে যদিও যোগ কৰা চেনীৰ কথা প্ৰকাশ নকৰে। 2022 চনত নেছলে কোম্পানীয়ে ভাৰতত 20,000 কোটি চেৰেলেক বিক্ৰী কৰে। বিশেষজ্ঞৰ মতে শিশু খাদ্যত অতিৰিক্ত চেনীয়ে নিচাৰ দৰে কাম কৰিব পাৰে, যিটো ক্ষতিকাৰক। ইয়াৰ উপৰিও ল'ৰা ছোৱালীৰ শৰীৰত চেনীৰ কোনো প্ৰয়োজন নাই। বয়স বৃদ্ধি হ'লে ডায়েবেটিছ আৰু উচ্চ ৰক্তচাপৰ দৰে সমস্যাৰ সৃষ্টি হ'ব পাৰে বুলিও আশংকা প্ৰকাশ কৰা হৈছে এই প্ৰতিবেদনত। ইফালে এই প্ৰতিবেদন প্ৰকাশ পোৱাৰ লগে লগে ভাৰতত থৰকপৰক হৈ পৰিছে নেছলে। ইতিমধ্যে কোম্পানীটোৰ বিৰুদ্ধে উত্থাপিত অভিযোগৰ সন্দৰ্ভত কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে চকু ৰাখিছে। স্বাস্থ্য মন্ত্ৰালয়ৰ এক সূত্ৰই জনোৱা মতে এই প্ৰতিবেদন বিশেষজ্ঞ পেনেলৰ সন্মুখত দাখিল কৰা হ'ব। ইয়াৰ উপৰিও 2021 চনত নেছলে কোম্পানী বিতৰ্কৰ আৱৰ্তত সোমাই পৰিছিল। অভিযোগ অনুসৰি কোম্পানীটোৱে প্ৰস্তুত কৰা খাদ্য পানীয়ৰ গুণগত মান উন্নত নহয়। লগতে সংস্থাটোৱে স্বীকাৰ কৰিছে যে নেছলেৰ শিশু খাদ্য শীতল পানীয়, কফি, পোহনীয়া জন্তুৰ খাদ্যৰ 60% অস্বাস্থ্যকৰ। 2015 চনত নেছলে তৈয়াৰ কৰা অন্যতম জনপ্ৰিয় খাদ্য সামগ্ৰী মেগী নিষিদ্ধ কৰা হৈছিল। অভিযোগ অনুসৰি মেগী মছলাত ঘিঁহ আৰু মনোছডিয়াম গ্লুটামেটৰ পৰিমাণ অধিক থাকে, যাৰ বাবে বজাৰৰ পৰা নেছলেৰ 38,000 টন মেগী জব্দ কৰি ধ্বংস কৰা হয়, যাৰ ফলত বৃহৎ লোকচানৰ সন্মুখীন হোৱাৰ লগতে শ্বেয়াৰ মূল্য হ্ৰাস পায় নেছলেৰ। উল্লেখ্য যে উত্তৰ প্ৰদেশৰ এজন খাদ্য পৰিদৰ্শকে মেগীৰ নমুনা পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ পাছতেই দেখা যায় যে মেগীৰ পেকেটত দাবী কৰা সকলো উপাদান নাছিল। সেই পৰীক্ষাতেই ধৰা পৰে মেগীৰ মছলাত ঘিঁহ আৰু MSG থাকে। ইয়াৰ পিছতেই ভাৰতৰ খাদ্য নিয়ন্ত্ৰক সংস্থা FSSIয়ে নেছলেৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে। লগতে 1977 চনত নেছলে কোম্পানী বিতৰ্কৰ সন্মুখীন হৈছিল আমেৰিকাত। নেছলেৰ গাখীৰ বিক্ৰীয়ে মাতৃসকলক স্তনপান কৰাবলৈ নিৰুৎসাহিত কৰা বুলি আমেৰিকাত উত্থাপন কৰা হৈছিল অভিযোগ। ইয়াৰ বাবে আমেৰিকাৰ পাছত ইউৰোপতো নেছলেৰ সামগ্ৰী বৰ্জন কৰা হৈছিল। পৰৱৰ্তী সময়ত 1984 চনত নেছলে কয় তেওঁলোকে বিশ্ব স্বাস্থ্য সংস্থাই জাৰি কৰা নীতি অনুসৰি বিক্ৰী কৰিব সামগ্ৰী। ইয়াৰ পাছতে বৰ্জন প্ৰত্যাহাৰ কৰা হয় আমেৰিকা আৰু ইউৰোপত। আইভৰিকোষ্টৰ নেছলেৰ কোক উৎপাদন কাৰখানাত শিশু শ্ৰমিকৰ অভিযোগ উত্থাপন কৰে এটা সংস্থাই। অৱশ্যে 2022 চনত আমেৰিকাৰ জিলা আদালতে প্ৰমাণৰ অভাৱত এই গোচৰ খাৰিজ কৰিছিল। ইয়াৰ বাহিৰেও নেছলে কোম্পানীৰ পেকেজিং আৰু প্লাষ্টিক আৱৰ্জনা ব্যৱস্থাপনাক লৈও বহু প্ৰশ্ন উত্থাপন হৈ আহিছে বহু সময়ত। অভিযোগ অনুসৰি নেছলেৰ খাদ্য সামগ্ৰী প্লাষ্টিকেৰে মেৰিয়াই দিয়া হয়, যাৰ ফলত প্ৰদূষণ বৃদ্ধি পায়। কোম্পানীটোৱে 2025 চনৰ ভিতৰত নিজৰ সামগ্ৰীৰ পেকেজিঙৰ 95% পুনৰ ব্যৱহাৰযোগ্য কৰি তোলাৰ দাবী কৰিছে যদিও স্বেচ্ছাসেৱী সংগঠনৰ দাবী বাস্তৱত একো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। লগতে কোম্পানীটোৰ বিৰুদ্ধে পাকিস্তানতো অভিযোগ উত্থাপন হৈছে।
পাকিস্তানত কোম্পানীটোৱে নিজৰ সামগ্ৰী উৎপাদনত অত্যাধিক পৰিমাণৰ ভূগৰ্ভস্থ পানী ব্যৱহাৰ কৰিছে ফলত ভূগৰ্ভস্থ পানীৰ স্তৰ কমি গৈছে ফৰেনসিক অডিট কৰি পাকিস্তানৰ উচ্চতম ন্যায়ালয়ত দাখিল কৰা হৈছে এক প্ৰতিবেদন ইয়াত দাবী কৰা হৈছিল যে কোম্পানীটোৱে অপচয় কৰিছে পানী ইয়াৰ পাছত নেছলেক পাকিস্তানত পানী ব্যৱস্থাপনাৰ ওপৰত চকু ৰাখিবলৈ নিৰ্দেশ দিয়া হয় নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট